Hello everyone, welcome to Only Competition APSC. So, আজি এটা নতুন chapter, যোনটো Union Executive or first, that is President. Okay, because Union Executive or head কোন হয়? President হয়. So, let's start with President. President. So, Union Executive. So, Union Executive, it starts from Article 52 আৰু part কি হয় 5, right? তো আমি অলৰেডি 51 লেকে আমি পঢ়িলো, right? তো 51 কি আছিলে? 51 DPSP, 51A ফান্ডামেন্টাল ডিউটিজ। তাৰ পিছত আমি আৰ্টিকেল 52 পৰা এতিয়া ষ্টাৰ্ট কৰিম। 52 পৰা ইউনিয়ন এক্সিকিউটিভ ষ্টাৰ্ট হয়, ঠিক আছে? তাৰপিছত ষ্টেট যায়, এনেকৈ গুচি যায়। So Union Executive starts from Article 52 Part 5. এতিয়া ফাৰ্ষ্ট আমি কৰিম প্ৰেচিডেণ্ট। এতিয়া ইউনিয়ন এক্সিকিউটিভৰ যদি আমি কোন কোন ইয়াতে কাউণ্ট হয় সেইটো আমি ফাৰ্ষ্টতে জানি লওঁ। তো ইউনিয়ন এক্সিকিউটিভ কনচিষ্ট অফ প্ৰেচিডেণ্ট, ভাইচ প্ৰেচিডেণ্ট, President, Vice President, Prime Minister, okay, then of course Council of Ministers to থাকিবই আৰু কোন থাকে? Attorney General. Clear? So Union Executive part হয় President, Vice President, Prime Minister, Council of Ministers আৰু Attorney General of India. এটা Attorney General আমি পিছত পাম, it is a constitutional body, মানে constitutional office হয় এইটো basically, body বুলি ক'লে ভুল হ'ব, but it is a constitutional office আৰু এটা highest law officer হয়। So আমি পিছত পাম এইটো। Then Council of এইকেইটা part হয় Union Executive। আমি Union Executive এইখিনি পঢ়িব লাগিব, ঠিক আছে? So আমি এটা begin কৰিম ক'ৰ পৰা? মহামহিম ৰাষ্ট্ৰপতিৰ পৰা। Clear? Clear? এইকেইটা মনত ৰাখিবা, এক্সামত স্পেচিয়েলি ইন প্ৰিলিমছ সোধে যে ইউনিয়ন এক্সিকিউটিভৰ পাৰ্ট কোন হয়, দি দিব বা কোনটো নহয় সেইবুলি দি দিব। ফৰ এক্সাম্পল অপশ্যনছ কেইটা দি দিছে প্ৰেচিডেণ্ট, প্ৰাইম মিনিষ্টাৰ, ভাইচ প্ৰেচিডেণ্ট আৰু কেগ। চ' কোনটো নহয়? কেগ ইজ নট এ পাৰ্ট অফ ইউনিয়ন এক্সিকিউটিভ। ক্লিয়াৰ? চ' সেইকাৰণে এইকেইটা বস্তু ইম্পৰ্টেণ্ট হয়, ঠিক আছে? অ'কে, নাও प्रेसिडेंट कौन है, कौन है, कहाँ से आया है, সেইখিনি আমি জানিব লাগিব। সো এই চেপ্টাৰটোৰ পৰা এক্সিকিউটিভৰ পাৰ্টখিনি মোৰ পাৰ্চনেলি বহুত ফেভৰেট পাৰ্ট হয়। অ'কে, বিকজ আৰ্টিকেলছ লৈ আমি বহুত কনফিউজ থাকোঁ ন, কেনেকৈ মনত ৰাখিম, কেনে কি কৰিম। তো ছিকুৱেঞ্চটো চাই যাবা। অ'কে, ছিকুৱেঞ্চটো বহুত ইম্পৰ্টেণ্ট হয়। অ'কে, ইউনিয়ন এক্সিকিউটিভ ষ্টাৰ্ট ক'ৰ পৰা হৈছে? 52। চ' আৰ্টিকেল 52টো যদি আমি চাওঁ, আৰ্টিকেল 52 এইটো যদি আমি চাওঁ, তেতিয়াহ'লে আমি কি গম পাম?
ইয়াত simply কোৱা আছে there shall be President of India. Okay. Fine. So means President of India President of India এজন লাগে as simple আটাইতকৈ easiest article যদি আছে ন এইটোৱে হয় probably constitutionত সবচে easy article যদি আছে এইটোৱে হয় 52 simply কোৱা আছে এজন আমাক ৰাষ্ট্ৰপতি লাগে that's it হিমানে clear তো এজন আমাক প্ৰেসিডেন্ট লাগে ঠিক আছে 52 হেতুৱে কোৱা আছে then 53 ত কোৱা আছে 53 ত কি কোৱা আছে এটা প্ৰেসিডেন্টজন আমি ললো obvious বস্তু next কি question আহিব suppose তুমি এটা কোম্পানীৰ CEO বা you are a manager clear এতিয়া কথা হল তুমি এটা তোমাক এটা ভ্যাকেন্সি লাগে তো তুমি এটা জব ভ্যাকেন্সি কাৰণে তুমি এডভাৰটাইজ কৰিছা সাপোজ হেতু হৈ গল আৰ্টিকেল 52 ধৰি লোৱা যে আমাৰ অফিসত প্ৰেসিডেন্ট এজন লাগে obvious question to কি হ'ব প্ৰেসিডেন্ট এজন লাগে বুলি কলে থৈ না হ'ব প্ৰেসিডেন্ট জনৰ নেক্সট বস্তুটো কি হ'ব তেওঁ হয় কোন হেতু লাগিব ন obvious কথা আইডেন্টিটি লাগিব সেই জায়গাটোৰ সেই পারসন জনৰ কি রোল তো তুমি যদি আর্টিকেলটো চোৱা আর্টিকেল 53 ত হেতুৱে কোৱা আছে যে 53 ত ক্লিয়ারলি কোৱা আছে যে ইউনিয়নৰ যোনখিনি কাম ওকে সেইখিনি প্ৰেসিডেন্টৰ ওপৰত থাকিব ওকে so basically executive power to in the name of president থাকিব okay so all the executive action okay so executive action যিমান হ'ব ইউনিয়নত গুটেখিনি প্ৰেসিডেন্টৰ নামত হ'ব in the name of president আৰু কোনে এক্সাৰসাইজ কৰিব by subordinates এটা subordinatesত প্ৰাইম মিনিষ্টাৰো আহে ৰাষ্ট্ৰপতি তলত আহে ন ওকে সো আৰ্টিকেল 53 ক্লিয়াৰলি কোৱা আছে যে ইউনিয়নৰ এক্সিকিউটিভ পাৱাৰটো ভেস্ট কৰা থাকিব মানে থাকিব কাৰ লগত ৰাষ্ট্ৰপতিৰ লগত আৰু ৰাষ্ট্ৰপতিয়ে সেই কামটো আইদাৰ বাই হিমসেলফ অৰ হাৰসেলফ মানে ইটসেলফ নিজে কৰিব পাৰে অৰ তেওঁ নিজৰ সাবঅৰ্ডিনেটছৰ থ্ৰু দি কৰাব পাৰে ঠিক আছে ক্লিয়াৰ বুজি পাইছা সো 52 ত কৈছে যে ৰাষ্ট্ৰপতি এজন লাগে 53 ত কৈছে যে এক্সিকিউটিভ পাৱাৰখিনি তেওঁৰ ওপৰত ভেস্টেড থাকিব সো বেসিক্যালি এক্সিকিউটিভ পাৱাৰৰ হেড হ'ব তেওঁ ইউনিয়নৰ ঠিক আছে ষ্টেটৰ বেলেগ ওকে ঠিক আছে আমি প্ৰেসিডেন্ট এজন লাগে তেওঁক আমি কলো যে আপোনাৰ কাম কি হ'ব আপোনাৰ আন্ডাৰত এখিনি থাকিব এটা তাৰ পিছত কি হ'ব জেনুইন কোৱেশ্চনটো কি আহিব পোষ্টটো ফিক্স হল পোষ্টটোৰ কাম ফিক্স হল এটা নেক্সট কি হ'ব কি লাগে আমাক আমি মানুহজন বিচাৰিব লাগিব এটা মানুহজন বিচাৰো কেনেকে বিচাৰিম ন মানুহজন এটা মানুহজন বিচাৰিম কেনেকে ৰাস্তা কেটামানে আছে আইদাৰ ইলেকশন অৰ নমিনেশন কারেক্ট সো আর্টিকেল 54 কোৱা আছে ইলেকশন চুজ কৰিব লাগিব না আমি মানুহজন আমি পোষ্টটো ক্ৰিয়েট কৰিলো পাৱাৰটো মানে তেওঁ কি কৰিব হেতু আমি কলো নেক্সট আমি মানুহজন চুজ কৰিব লাগিব এটা মানুহজন চুজ কৰিবৰ কাৰণে আৰ্টিকেল 54 ক্লিয়াৰলি কোৱা আছে যে ইলেকশন অফ দা প্ৰেসিডেন্ট আৰ্টিকেল 54 ত দিয়া আছে এতিয়া নেক্সট কামটো কি কৰিবা জাস্ট এটা নিজে এজন কোম্পানীৰ সিইও তো তুমি কি কৰিবা পোষ্ট এটা লাগে তোমাক ক্ৰিয়েট কৰিলো পোষ্টটোত কি কাম হ'ব হেতু কলো এটা মানুহজন কেনেকে সিলেকশন কৰিম নেক্সট হেতু কৰিলো দেন আফটাৰ দ্যাট আমি কলো কি ইলেকশন হ'ব এটা ইলেকশন যদি হয় এটা ইলেকশনটো কেবাটাও আছে
ডাইৰেক্ট ইলেকশ্যন, ইনডাইৰেক্ট ইলেকশ্যন, ৰাইট? এতিয়া কেনেকৈ কৰিবা সেইটো আমি জানিব লাগিব, হয়নে নহয়? অবভিয়াছ কুৱেশ্যন, সেই বস্তুটো আমি চাব লাগিব যে কেনেকৈ কৰিব এইটো। চ' নেক্সট আৰ্টিকেলটো সেইটোৱে আছে, মেনাৰ অফ ইলেকশ্যন। কেনেকৈ হ'ব? পুৰা সিকুৱেন্সত আছে ন, গোটেই কনষ্টিটিউশ্যনখন এনেকৈ পাবা। That's why these things are easy to remember, ইমান ডিফিকাল্ট নহয়। কিন্তু এইটোৱে যদি তুমি মুখস্থ মাৰিব যোৱা, ৰট্টা মাৰা, 53 কি আছিলে এইটো, 54 কি আছিলে, তো বহুত ডিফিকাল্ট হৈ যায়। বাট ইফ ইউ গো ইন এ সিকুৱেন্স, তেতিয়া কি হয়, বস্তুবোৰ ইজি লগা হয়। ঠিক আছে, অ'কে, দেন ইলেকশ্যন ডিচাইড কৰিলোঁ, কেনেকৈ হ'ব গম পালোঁ। এতিয়া ইয়াতে এটা বস্তু মিচিং আছে, এনেকুৱাতো নহয় মানুহজন কিমান দিনৰ কাৰণে থাকিব। পোষ্ট ক্ৰিয়েট কৰিলোঁ, পাৱাৰটো ক'লোঁ, কেনেকৈ চুজ কৰিম সেইটো ক'লোঁ। নেক্সট কি আহিব, সেই পাৰ্চনজন কিমান দিনলৈ ৰাখিম আমি, ৰাইট? চ' টাৰ্ম অফ অফিচ অফ প্ৰেচিডেণ্ট কিমান দিনৰ কাৰণে আহিছে, টাৰ্ম অফ অফিচ। ঠিক আছে, ভেৰি ইজি। এতিয়া টাৰ্ম যেতিয়া মই মেনশ্যন কৰি দিলোঁ, টাৰ্ম মিনছ কিবা এটা পিৰিয়ড থাকিব, 2 বছৰ, 1 বছৰ, 5 বছৰ, 6 বছৰ, 10 বছৰ। এতিয়া তাৰ পিছত নেক্সট কুৱেশ্যনটো জেনুইনলি কি আহিব, তোমাক যেতিয়া ক'লোঁ যে আপোনাৰ এইটো পোষ্টত আমি চিলেক্ট কৰিছোঁ আৰু আপুনি 2 বছৰ কাম কৰিব লাগিব, তো তোমাৰ জেনুইন নেক্সট কুৱেশ্যনটো কি আহিব অট'মেটিকেলি, যে 2 বছৰ পিছত মই কি কৰিম, কাৰেক্ট? আফটাৰ 2 years মই কি কৰিম, মই ৰি ইলেক্ট হ'বনে, অপশ্যন আছেনে আকৌ ইলেক্ট হোৱাৰ, নে মই কিবা বেলেগ মাথা মাৰিব লাগিব? জেনুইন কুৱেশ্যন এইটোৱে আহিব ন। তো সেইটো কাৰণে আৰ্টিকেল 57টো যদি চোৱা, তাত সেইটো বস্তুৱে দিয়া আছে, এলিজিবিলিটি অফ ৰি ইলেকশ্যন, সেইটো বস্তুৱে তাতে মেনশ্যন আছে 57ত যদি আমি চাওঁ। ৰি ইলেকশ্যন, ঠিক আছে, এলিজিবিলিটি ফৰ ৰি ইলেকশ্যন। ঠিক আছে, চ' আমি গোটেইখিনি ডিচাইড কৰিলোঁ। দেন আমি আৰু এটা বস্তু আমি ডিচাইড কৰা নাই, যে কোৱালিফিকেশ্যন কি দিম। এতিয়া কিবা এটা ভেকেঞ্চি যেতিয়া উলিয়াই, ভেকেঞ্চিটো ওলাল, পাৱাৰটো ক'লোঁ, কেনেকৈ চুজ কৰিম ক'লোঁ, আৰু আমি এডভাৰটাইজমেণ্ট কি কৰিলোঁ, ইছ্যু কৰি দিলোঁ। এতিয়া তোমালোকৰ নেক্সট কুৱেশ্যন কি হ'ব, কি চোৱা, যে কোৱালিফিকেশ্যন কি বিচাৰিছে, ৰাইট? কোৱালিফিকেশ্যন কি বিচাৰিছে চোৱা ন, প্ৰথম নামটো দেখা, বোলে XYZ কিবা লেটছ চে লেবাৰ অফিচাৰ। লেবাৰ অফিচাৰৰ কাম কি, কেনেকৈ চুজ কৰিব, বোলে চিলেকশ্যন কৰিব পৰীক্ষা দি পেলাই, আচ্ছা আচ্ছা ঠিক আছে, কিমান বছৰৰ কাৰণে, বোলে 60 বছৰলৈকে টেনশ্যন নাই, অ'কে ফাইন ঠিক আছে, তাৰপিছত কিবা ৰাস্তা আছেনে, তেনেকুৱা। নেক্সট কি থাকিব, এডভাৰটাইজমেণ্টটো যদি চোৱা কি থাকে, কোৱালিফিকেশ্যন, কোৱালিফিকেশ্যন লাগিব ন, এজ আছেনে নাই, বোলে এজ লিমিট আছে ইমান বছৰ, বোলে গ্ৰেজুৱেট লাগে XYZ-ত। তো এইটোতো যদি চোৱা, সেইটো বস্তুৱে কোৱা আছে যে কোৱালিফিকেশ্যন। কোৱালিফিকেশ্যন কি, চ' আৰ্টিকেল 58ত সেই বস্তুটোৱে দিয়া আছে, কোৱালিফিকেশ্যন মেনশ্যন আছে। অ'কে, চ' এনেকৈ চব বস্তু চিকুৱেঞ্চিঙত আছে। এইটো মই কিয় দেখুৱাই দিছোঁ, যাতে ভয় নেখোৱা। অ'কে, আৰ্টিকেলছবিলাক দেখি কেনে ভয় নেখোৱা। আৰু ট্ৰাষ্ট মি, আৰ্টিকেলছ লৈ পেলাই যেতিয়া মেইনছত আনচাৰ লিখিবা ন, 1 marks এনেও বোনাছ পাবা চব হেৰিতে, কুৱেশ্যনতে। অ'কে, সেইটো বোনাছ মাৰ্কছ। কিন্তু আৰ্টিকেলছ মনত কেনেকৈ ৰাখিবা, সেইকাৰণে মই এই চিকুৱেঞ্চটো দেখুৱাই দিছোঁ। প্ৰত্যেকটো বস্তুতে সেইটো আছে। মই চবতে এইটো দেখুৱাব নোৱাৰিম, বিকজ এইটো এনেকুৱা কৰি থাকিব লাগিলেতো বহুত হৈ যাব। বাট চিকুৱেঞ্চিঙত যেতিয়া তুমি এবাৰ চাবা ন, তো অট'মেটিকেলি এটা আণ্ডাৰষ্টেণ্ডিং আহি যায়। ঠিক আছে, এটা আণ্ডাৰষ্টেণ্ডিং কি হয়, অট'মেটিকেলি আহি যায়। ঠিক আছে, চ' এনেকেই গোটেই আৰ্টিকেলছবিলাক তুমি ইয়াতে পাবা। ফাইন।
সো এইখিনিৰ পৰা আগত আমি নাযাওঁ আমি তেতিয়া কোৰ্সটো মানে আমি টপিকটোৰ লগত মই তেতিয়া আৰ্টিকেলছবিলাক মেনশ্যন কৰি দিম বাট এইখিনি জাষ্ট মই এটা সিকুৱেন্স লৈ গ'লোঁ সো ইয়াৰ পিছত কোৱালিফিকেশ্যন আহিল কোৱালিফিকেশ্যনৰ পিছত ইম্পিচমেণ্ট আহিব ঠিক আছে তো সেইবিলাক আহিব আমি সেইখিনি ফ্ৰম টাইম টু টাইম আমি সেইটো পাই যাম অ'কে সো এতিয়া কথা হ'ল প্ৰেচিডেণ্ট তেওঁ কোন হয় হেড অফ ষ্টেট হেড অফ ষ্টেট হয় কাৰেক্ট ৰাষ্ট্ৰপতিজন কোন হয় হেড অফ ষ্টেট হয় তেওঁ ফাৰ্ষ্ট চিটিজেন অফ কাণ্ট্ৰি হয় প্ৰথম চিটিজেন হয় তেওঁ মানে তেওঁৰ পৰাই কাউণ্টিং হয় বেচিকেলি কাউণ্টিং ষ্টাৰ্টছ ফ্ৰম হিম তেওঁৰ পৰা কি হয় কাউণ্টিং আৰম্ভ হয় কাউণ্টিং ষ্টাৰ্টছ ফ্ৰম হিম ক্লিয়াৰ কাউণ্টিং তেওঁৰ পৰা ষ্টাৰ্ট হয় সেইকাৰণে তেওঁক কাউণ্ট কৰা হয় এজ এ ফাৰ্ষ্ট চিটিজেন অফ দ্য কাণ্ট্ৰি অ'কে দেন তেওঁ এটা চিম্বল হয় অফ ইউনিটি ইণ্টিগ্ৰিটি এণ্ড চলিডাৰিটি অফ নেশ্যন ঠিক আছে চ' এইখিনিতো কমন বস্তু নাও নেক্সট আমি চাওঁ প্ৰেচিডেণ্ট ইলেকশ্যন যে প্ৰেচিডেণ্টক ইলেক্ট কেনেকৈ কৰে ইলেকশ্যন অফ প্ৰেচিডেণ্ট ইলেকশ্যন এতিয়া প্ৰেচিডেণ্টৰ ইলেকশ্যনটো যদি আমি চাওঁ ইলেকশ্যন কেনেকুৱা দুটা টাইপত থাকে ওৱান ইজ ডাইৰেক্ট এণ্ড আনাডাৰ ওৱান ইজ ইনডাইৰেক্ট তো ডাইৰেক্ট যোনটো আমি ভোট দিওঁ কাক ভোট দিওঁ এম পি বা এম এল এ আমি ভোট কৰোঁ ৰাইট এটা হৈ গ'ল সেইটো দেট ইজ ডাইৰেক্ট ইলেকশ্যন যোনটো এতিয়া আমি আমাৰ এম এল এ ইলেকশ্যন আহি আছে লেজিছলেটিভ এছেম্বলিৰ সেইটো এটা হৈ গ'ল কাৰেক্ট আৰু আনটো হৈ গ'ল ইনডাইৰেক্টটো আমি নকৰোঁ আমাৰ ৰিপ্ৰেজেণ্টেটিভবিলাকে কি কৰে ভোট কৰিব আমি আমাৰ ৰিপ্ৰেজেণ্টেটিভ চুজ কৰোঁ আৰু আমাৰ ৰিপ্ৰেজেণ্টেটিভছে কি কৰে ফাৰ্ডাৰ চুজ কৰে ক্লিয়াৰ কিয় এনেকুৱা ইনডাইৰেক্ট কৰে সেইটোও আমি পঢ়িম পাম ঠিক আছে চ' বেচিকেলি প্ৰেচিডেণ্ট ইজ ইনডাইৰেক্টলি ইলেক্টেড তেওঁ ডাইৰেক্টলি ইলেক্ট নহয় আৰু তেওঁ ইলেকশ্যনত এটা ইলেক্টৰেল কলেজ থাকে indirectly elected তো এটা ইলেক্টৰেল কলেজ থাকিব এইটো এক্সামত বহুত সোধে ঠিক আছে তো ইলেক্টৰেল কলেজত কোন কোন থাকে এইখিনি বস্তু এক্সামত ফ্ৰিকুৱেণ্টলি সোধা যায় এতিয়া এইটো যদি চোৱা ভেৰি ইজি জাষ্ট এটা বস্তুৱে মনত ৰাখিলে হ'ল যে অল ইলেক্টেড এম পিজ এণ্ড এম এল এজ দ্যাটছ ইট চ' elected MPs of parliament মানে লোকসভা ৰাজ্যসভা both আহে ক্লিয়াৰ both
যেটা পার্লামেন্ট বুলি কৈছো লোকসভা রাজ্যসভা দুইটাই আহে দেন ইলেক্টেড member of legislative assemblies MLAs of state bus ঠিক আছে এটো এক্সামত খুদে so elected MPs of parliament elected MLAs of legislative assemblies ঠিক আছে আৰু elected MLAs of union territories having legislature okay যেনেকুৱা for example Delhi okay যেনেকৈ for example Delhi clear Delhi chief minister আছে Puducherry এইবিলাক union territory no fine Jammu and Kashmir so these are union territories but a assembly বিলাকৰ কি আছে legislature আছে ঠিক আছে so হেকাৰণে কলো যে সিম্পল এটা বস্তু মনত ৰাখিলে হল যে elected MPs MLAs of state বা UTs bas that's it হিমানে this make college elected word to বহুত বেছি important যদি মই এটো সিম্পলি কৈ দিও যে MPs of parliament correct নে incorrect হৈ যাব because elected নহয় parliament of nominated members আছে they are also MPs but they can't vote here okay কিয় টাইমলৈকে ভোট কৰিব নোৱাৰে আমি গম পাম পিছত ঠিক আছে সো এখিনি হৈ গল জুনে ভোট দিব পাৰে এতিয়া কোনে ভোট দিব নোৱাৰে কোনে ভোট দিব নোৱাৰে হেতু খুদিছে এতিয়া নমিনেটেড মেম্বাৰছ নোৱাৰে nominated members of parliament নোৱাৰে okay be it Rajya Sabha be it Lok Sabha to নাই এতিয়া বাৰু but parliament or nominated members নোৱাৰে the nominated members of state legislative assemblies নোৱাৰে ঠিক আছে nominated members of state legislative assemblies নোৱাৰে মানে nominated MLA নোৱাৰে ঠিক আছে then elected plus nominated members of state legislative council নোৱাৰে মানে MLC যোনটো কেখনমান ষ্টেটতে আছে ঠিক আছে তো তেওঁলোকে নোৱাৰে কেখনমান ষ্টেটত আছে MLC আমাৰ অসমত নাই কিন্তু তেওঁলোকে সেই হাউসটোৱে নোৱাৰে সেই হাউসটোৰ মেম্বাৰে নোৱাৰে মুঠতে MLC এ নোৱাৰে হেতু ইলেক্টেডে হওক বা নমিনেটেডে হওক MLC নোৱাৰে বিকজ সব ষ্টেটত নাই ন আমাৰ ষ্টেটতে নাই অসমতে নাই কেখনমান ষ্টেটতে আছে ৰাইট কেখনমান ষ্টেটত আছে কৰ্ণাটক মহাৰাষ্ট্ৰ আন্ধ্ৰ তেলেংগানা বিহাৰ উত্তৰ প্ৰদেশ সো কেখনমান ষ্টেটত আছে সো এটো বস্তু নোৱাৰে ক্লিয়াৰ মনত থাকিব ওকে অলৰাইট সো এখিনি মানুহে নোৱাৰে ক্লিয়াৰ ঠিক আছে আৰু ইউটিস খিনিও এড কৰি লব পাৰা nominated members of union territory ইয়াত যেনেকৈ ইলেক্টেড খিনিয়ে পাৰে এটো ইলেক্টেড MLAs of UTs having legislature পাৰে তো এই UTs ত MLA এনেকুৱাও আছে যোন নমিনেটেড থাকিব পাৰে সো nominated members of
ইউটিৰ যোনখিনি লেজিসলেচাৰ বাস দ্যাটস ইট মানে দিল্লী পুডুচেৰী এইবিলাকত এছেম্বলি য'ত আছে তো সেইবিলাকৰ যোনখিনি নমিনেটেড মেম্বাৰ্ছ তেওঁলোকে ভোট দিব নোৱাৰে ঠিক আছে সো সেইকাৰণে ক'লো ইলেক্টেড ৱৰ্ডটো বহুত বেছি ইম্পৰ্টেঞ্চ আছে ইয়াতে ঠিক আছে বুজি পাইছা ক্লিয়াৰ অলৰাইট সো আৰু এটা প্ৰিলিমছৰ বহুত ফেভৰেট কুৱেশ্যন সেইটো সোধে যে সাপোজ ষ্টেট লেজিসলেটিভ এছেম্বলি ইণ্ডিয়াত যিমান কেইখন ষ্টেট আছে তাৰে ভিতৰত ধৰি লোৱা প্ৰেচিডেণ্টৰ ইলেকশ্যন টাইমত কোনোবা এখন ষ্টেটৰ লেজিসলেটিভ এছেম্বলি ডিজলভ হৈ গ'ল মানে গভৰ্ণমেণ্ট ফেইল হৈ গ'ল লেটছ সে ফৰ এক্সাম্পল অসম লেজিসলেটিভ এছেম্বলি ডিজলভ হৈ গ'ল লেটছ সে বিফৰ প্ৰেচিডেন্সিয়েল ইলেকশ্যন এতিয়া আকৌ লেজিসলেটিভ এছেম্বলি বনাব লাগিলে ইলেকশ্যন হ'ব লাগিব উইদাউট ইলেকশ্যনটো নহ'ব ন হয় নহয় তো এতিয়া এই সময়ত প্ৰেচিডেণ্ট ইলেকশ্যনত তো পষ্টপন কৰি দিব নে এক্সিষ্টিং যোনখিনি এমএলএ আছিলে তেওঁলোকে ভোট কৰিব পাৰিব মানে এক্সেপশ্যন হিচাপে নে কি কৰিব পাৰিব একো কৰিব নোৱাৰে ঠিক আছে সিম্পলি যেতিয়া ডিজলভ হৈ গ'ল মিন্স ডিজলভ হৈ গ'ল ৰিমেইনিং যোনখিনি ষ্টেটছ আছে তেওঁলোকে ভোট দিব so it is a favorite question of examiner ঠিক আছে so when an assembly is dissolved a members cease to be qualified to vote in presidential election all right ha যদি প্ৰেচিডেন্ট ইলেকশ্যনৰ আগতে আকৌ এছেম্বলি বহি যায় তেতিয়া নো ইছ্যু ক্লিয়াৰ
Okay. All right, এইখিনিলৈকে clear? Okay, so এতিয়া MLA যেতিয়া vote কৰে, MLA আৰু MP দুইটাই vote কৰে. So constitution কি কৰিছে? এটা parity maintain কৰিবৰ কাৰণে, মানে each MLA, because population wise to sub state population to বেলেগ বেলেগ ন? UP 25 crores population আছে. Okay, কোনোবা ষ্টেটত অসমত let's say 4 কোটি মানুহ আছে, সিকিমত 6 লাখ বা 7 লাখ মানুহ আছে, কাৰেক্ট? তো সব ষ্টেটত পপুলেশ্যন তো বেলেগ বেলেগ, তো যিহেতু বেলেগ বেলেগ, ওকে, যিহেতুকে বেলেগ বেলেগ হয়, তো দিছ মিনছ হোৱাট? দিছ মিনছ এটা পেৰিটি আনিব লাগিব। চ' সেই পেৰিটিটো আনিবৰ কাৰণে কনষ্টিটিউশ্যনত কি কৰা আছে? এটা ফৰ্মুলা ইউজ কৰে, ওকে, য'ত every elected member of legislative assembly of state shall have as many votes as there are multiples of 1000. So basically total population di pelai elected junkhini members ase sekhini divide kori diye. Okay, so state ekhonor total population loy, suppose Asomor total population divided by elected MLAs into 1/1000. এনেকে সব ষ্টেটৰে কি কৰে? এটা এটা ভ্যালু ওলাই লয়, ঠিক আছে? সো এটো দি কি হ'ব? ভ্যালু ভোটটো ওলাই যাব। সো ভ্যালু ভোট অফ MLA, ভ্যালু ভোট অফ MLA। তো ষ্টেটখনৰ টোটেল পপুলেশ্যনটো ল'ব, ইলেক্টেড MLAs কিমান আছে? লেটস সে আমাৰ অসমত 4 কোটি মানুহ, লেটস সে তলত ডিভাইডেড বাই 126 ইনটু 1/1000। তেতিয়া গোটেই ষ্টেটখনৰ প্ৰত্যেকজন MLA ভোটটো ইকুৱেল হৈ গ'ল। কোনোবা কনষ্টিটুৱেন্সিত বেছি পপুলেশ্যন আছে, কোনোবা কনষ্টিটুৱেন্সিত কম পপুলেশ্যন আছে, কাৰেক্ট? কিন্তু ভোটটোতো ইকুৱেল হ'ব লাগিব। সেইকাৰণে কি কৰে? গোটেই ষ্টেটখনৰ টোটেল পপুলেশ্যন লয়, টোটেল পপুলেশ্যনটো ডিভাইড কৰি দিয়ে নাম্বাৰ অফ MLAs দি পেলাই। ক্লিয়াৰ? এইটো হৈ গ'ল ষ্টেটত। এতিয়া এই ষ্টেটৰ লগত MPৰ ভোটটো মিলাব লাগিব, কাৰেক্ট? চ' সেইটো কাৰণে যেনেকে ভ্যালু ভোট অফ MLA উলিয়াইছে, ভ্যালু ভোট অফ MPও উলিয়ায়। ভ্যালু ভোট অফ MPও উলিওৱা যায় ইন দ্য সেম পেটাৰ্ণ, ঠিক আছে? তো ভ্যালু ভোট অফ MP ইয়াতে কি কৰিব? তাত টোটেল পপুলেশ্যনক ডিভাইড কৰিছিলে MLA দি পেলাই। ইয়াতে কি কৰিব? টোটেল ভ্যালু ভোটছ অফ অল MLAs অফ অল ষ্টেট ডিভাইডেড বাই টোটেল নাম্বাৰ অফ ইলেক্টেড MPs, ঠিক আছে? ইয়াত ভ্যালু ভোটটো ল'ব, এইটো টোটেল ভ্যালু ভোট অফ অল MLAs, এই বস্তুটো ইয়াতে ল'ব। টোটেল ভ্যালু ভোট মিনছ এইটো আমি উলিয়ালো, এইটো ওপৰত ল'ম। দেন ইলেক্টেড MPs, বাস এতিয়া MP খিনিৰ লগত MLA খিনিৰ এট পাৰ হৈ যাব। ওকে, MP বুলি ক'লে অবভিয়াছলি পাৰ্লিয়ামেণ্টৰ ইলেক্টেড MPs খিনিৰ কথা কোৱা হৈছে। ইট কেন বি ৰাজ্যসভা অৰ লোকসভা, ফাইন। তো দিছ ইজ দ্য ভ্যালু। এনেকৈ ভ্যালুটো ওলাই আৰু এট পাৰ কৰে, যাতে কোনো কাৰো বেছি নহয়, কাৰো কম নহয়, নহবা কোনোবা এজন MLA বেছি হৈ যাব, কোনোবা এজনৰ কম হৈ যাব।
Okay. Okay. So, okay. So, আজি এইখিনিতে end কৰিছো টপিকটো. Now, আমি proceed কৰো towards the questions. আচ্ছা, before moving to the question, this is our answer writing program. সেইদিনাখন যোনটো মই কৈ আছিলোঁ, তো তাৰপিছত মোক বহুতৰ কোনোবাই মোক সুধিছে যে এইটো অলপমান কেনেকুৱা হ'ব, কি হ'ব ক'ব লাগে। চ' সেইকাৰণে মই আকৌ এইটো বস্তু ক'ব বিচাৰিছোঁ। চ' এইটো এটা ডেইলি আনচাৰ ৰাইটিং প্ৰগ্ৰেম হ'ব, ঠিক আছে, ডেইলি। যোনটো মই এতিয়া ইয়াতে মোৰ ক্লাছৰ লগত মই এতিয়া ইণ্টিগ্ৰেট কৰি আছোঁ, বাট ডিউ টু লেক অফ টাইম অলপমান প্ৰব্লেম হয়, বিকজ মই 1 hourটো এক্সটেণ্ডো কৰিব নোৱাৰোঁ ডিউ টু চাম আদাৰ ক্লাছেছ, বেলেগৰ ক্লাছ থাকে, গতিকে অলপমান টাইম কনষ্ট্ৰেইন থাকে। তো ইয়াতে আমি কি কৰিছোঁ, এইটো এটা আনচাৰ ৰাইটিং প্ৰগ্ৰেম হুইচ ইজ ডেইলি হ'ব, ঠিক আছে। আৰু ডেইলি কেইটা কুৱেশ্যন দিয়া হ'ব, 5টা কুৱেশ্যন দিয়া হ'ব, 5টা মেইনছ কুৱেশ্যন। অ'কে, মেইনছ ৰিলেটেড 5 কুৱেশ্যনছ তোমালোকক প্ৰভাইড কৰা হ'ব ইয়াতে। লগত মডেল আনচাৰ্ছ দিয়া যাব। এটা বহুতত কি কৰে, অকল কুৱেশ্যন কেইটা দি দিয়ে, মডেল আনচাৰ্ছ নাই, ঠিক আছে। চ' ইয়াতে মডেল আনচাৰ্ছ দিয়া যাব। কেনেকৈ ষ্ট্ৰাকচাৰটো বনোৱা যায়, ইণ্ট্ৰ, বডি, কনক্লুজন, কমপ্লিট এটা ষ্ট্ৰাকচাৰ্ড মেনাৰত দিয়া থাকিব। দেন তোমালোকৰ কি লাভ হ'ব, ডেইলি প্ৰেক্টিছ কৰা হ'ব। ডেইলি 5টা কুৱেশ্যনকৈ যদি কৰা, এমাহত যদি 5টা কুৱেশ্যনকৈ ডেইলি কৰা যায়, অ'কে, 30 × 5 কিমান হ'ল, অ'কে, ঠিক আছে। চ' ইউ কেন ইমেজিন দ্য নাম্বাৰ অফ কুৱেশ্যন এক মাহত, ঠিক আছে, এক মাহত 150 কুৱেশ্যনছ। তেনেকৈ গোটেই বছৰটো যদি কৰা, তো কিমান কুৱেশ্যন কৰা হ'ব। অ'কে, চ' ইয়াতকৈ আৰু বেছি পাৰফেকশ্যন নালাগে আৰু, মেইনছ চুটকি মে নিকল যায়গা, ঠিক আছে। দেন এক্সাম এক্সপিৰিয়েঞ্চ মেণ্টাৰ্ছ, অফক'ৰ্ছ অল দ্য মেণ্টাৰ্ছ ইন অনলি কম্পিটিশ্যন আৰ এক্সাম এক্সপিৰিয়েঞ্চড, ফাইন, চবেই এক্সামছ দিছে, অ'কে, তো অল আৰ এক্সাম এক্সপিৰিয়েঞ্চ। দেন ডাউট ডিছকাশ্যন ছেপাৰেটকৈ থাকিব, ফাইন। চ' ৰাইট ডেইলি লিখিব লাগিব। তেতিয়া কি হ'ব, মেইনছত এটা কনফিডেঞ্চ থাকিব, যোনটো কনফিডেঞ্চ বহুত ষ্টুডেণ্টৰ কি হয়, প্ৰিলিমছৰ পিছত ব্ৰেক হৈ যায়, যে মেইনছ কেনেকৈ ক্লিয়াৰ কৰিম, কি কৰিম, অলৰাইট। চ' এই প্ৰগ্ৰেমটোৱে সেই সুবিধাটো দিব, ফাইন। আৰু এই প্ৰগ্ৰেমটো তোমালোকে ল'লে তোমালোকে এইখিনি বেনিফিট থাকিব, আৰু এইটো ডেইলি হ'ব, এভৰি ছিংগল ডে, ফাইন। আৰু ইয়াতে প্ৰাইচ আছে, প্ৰাইচৰ পিছত ইউ কেন ইউজ মাই কোড, যোনটো MG018। চ' MG018 ইউজ কৰিলে ইউ উইল গেট এ ডিছকাউণ্ট, ফাইন, অ'কে। Then our foundation course, যোনটো from 15 March start হ'ব 2026, not 5, 15 March start হ'ব 2026. So য'ত more than 1000 hours of live and recorded classes পাবা, লাইভটো থাকিবই আৰু সেইখিনি ৰেকৰ্ডেডো পাবা। চ' ইন ফিউচাৰ তোমালোকে চাই থাকিব পাৰা, প্ৰথমবাৰ যদি বুজি নাপোৱা। তাৰ লগত 15খন ষ্টেণ্ডাৰ্ড বুকছ পাবা, য'ত পলিটি, হিষ্ট্ৰী, ইকনমি, IR, গভৰ্নেন্স, অ'কে, চব পাবা। CSET, অ'কে, CSETৰ বুকছো ইয়াতে কভাৰ্ড আছে দেই, CSET। দেন 20খন ই বুকছ পাবা টপিক ৱাইজ, দিজ আৰ ই বুকছ, আৰু সেইটো টপিক ৱাইজ পাবা ভেলু এডিশ্যনৰ কাৰণে। দিজ আৰ ৰেগুলাৰ বুকছ, আৰু ইয়াতে কিছুমান টপিক আছে যোনখিনি আমি স্পেচিয়েল ফ'কাছ ৰাখিব লাগে ফৰ এক্সামিনেশ্যন। চ' সেইটো ভেলু এডিশ্যনৰ কাৰণে থাকিব। 50+ প্ৰিলিমছ টেষ্ট ছিৰিজ থাকিব, অ'কে। দেন 100+ মেইনছ টেষ্ট ছিৰিজ, 50+ এছে টেষ্ট থাকিব। আৰু এভৰি উইকেণ্ডত আমাৰ ফালৰ পৰা কি দিয়া যাব, আনচাৰ ৰাইটিং প্ৰেক্টিছ কৰা যাব, এভৰি উইকেণ্ডত, প্ৰত্যেকটো উইকেণ্ডত, যাতে কোনো এটা ষ্টেজত প্ৰব্লেম হ'ব লগা নহয়, ঠিক আছে। দেন 1-to-1 মেণ্টাৰশ্বিপ থাকিব, আৰু ইণ্টাৰভিউ গাইডেন্স প্ৰগ্ৰেম। ইণ্টাৰভিউ গাইডেন্স প্ৰগ্ৰেমত যোনখিনি আমাৰ ফাউণ্ডেশ্যন বেটছৰ ষ্টুডেণ্ট হয়, তেওঁলোকে ইণ্টাৰভিউ কাৰণে আকৌ আনাডাৰ ফিজ বা তেনেকুৱা কোনো পে' কৰিব নালাগে, অ'কে, ফাইন। চ' this will start from 15th March 2026, আৰু here also you can use my code MG018 to get a discount, ফাইন। চ' এইটো বস্তু মনত ৰাখিবা, আৰু যেতিয়া মোৰ কোডটো যদি ইউজ কৰা, you will get
my personal mentorship. ঠিক আছে, একদম from starting to end. Clear? Okay, so let's move forward. All right, so which of the following statements are correct about Constitution of India? কি হ'ব answer? So power of the municipalities are given in part 9A of the Constitution. So municipality kuntu part ot ase 9A. Yes, correct. It is a correct option. Emergency provisions are given in part 18 of the Constitution. Yes, that is also correct. Provision related to the amendment of the Constitution are given in part 20 of the Constitution. Yes, Article 368. Right? Ami eto jano. Article 368 kuntu part ot ase part 20 ase. ঠিক আছে? So answer will be 1, 2 and 3. Okay, now let's discuss one mains question because time come ase hatot. So discuss the importance of Panchayati Raj institution and examine the key challenges. So simple question hoy, beginning hoy. So these are good questions. Aro APSC enuka questions bilake ahe. Jetia PYQ previous year questions bur saba, you will get such questions. So discuss the importance of Panchayati Raj institution and examine the key challenges. So yate ki khudise? Again, discuss koribo dise. Ki discuss koribo dise? Importance to core Panchayati Raj institutions. ঠিক আছে, সো আমি প্ৰথম পঞ্চায়তী ৰাজ কিয় লাগে, কি হয়, কনষ্টিটিউশ্যনত কিয় আছে, সেইখিনি আমি প্ৰথমতে জানিব লাগিব। সেইখিনি আমি ইয়াতে ডিছকাছ কৰিম। ঠিক আছে, যে আমাক কিয় লাগে পঞ্চায়তী ৰাজ, সেইটো ডিছকাছ কৰিব দিছে। দেন ছেকেণ্ড কোৱেশ্যনটোত দিয়া আছে যে এক্সামাইন দ্য কি চেলেঞ্জেছ। এতিয়া লাগেটোতো আমি গম পাওঁ যে য়েছ লাগে, এতিয়া কিয় লাগে আৰু কি কি চেলেঞ্জেছ আছে সেইখিনি আমি ছেকেণ্ড যোনটো ফেজ সেইটোত আমি দিব লাগিব। কি চেলেঞ্জেছ এইখিনিও বেছিক আমি সকলোৱে জানো, কাৰেক্ট? চোৱা মেইনছৰ যোনখিনি আনচাৰ্ছ বা যোনবিলাক কুৱেশ্যনছ আহে, এই কুৱেশ্যনছবিলাক জেনেৰেলি আমি যদি চাওঁ আমাৰ ওচৰে পাজৰে যোনবোৰ হৈ থাকে সেই ঘটনাবিলাকে আমি ইয়াতে দেখিবলৈ পাওঁ। ঠিক আছে, এনেকুৱা নহয় কি চামথিং এক্সেপশ্যনেলি কিবা সুধি আছে। আমাৰ ওচৰে পাজৰে যি আমি দেখি আছোঁ বা হৈ আছে সেই বস্তুবিলাকে ইয়াতে আমি দেখোঁ, কুৱেশ্যন হিচাপত আমাক সোধে আৰু আমি সেইটো সলভ কৰিব লাগে। ঠিক আছে, সো নাও ইম্পৰ্টেঞ্চটো সুধিছে। সো প্ৰথম আমি কি ষ্টাৰ্ট কৰিম? আইদাৰ পঞ্চায়তী ৰাজ কি হয় আমি সেইটো লিখিব পাৰোঁ, নহবা আমি কনষ্টিটিউশ্যনেল এংগল দি লিখিব পাৰোঁ যে পঞ্চায়তী ৰাজ 73rd কনষ্টিটিউশ্যন এমেণ্ডমেণ্টত পঞ্চায়তী ৰাজ এটা কনষ্টিটিউশ্যনেল বডি, তেনেকুৱা টাইপত আমি ইন্ট্ৰডিউচ কৰিব পাৰোঁ। বা যদি কিবা কাৰেণ্টত কিবা টপিক আছে ক'ৰবাত পঞ্চায়ত বা কিবা পঞ্চায়ত ৰিলেটেড, সেইটো আমি দি পেলাই ইন্ট্ৰডিউচ কৰিব পাৰোঁ যে পঞ্চায়ত কিয় লাগে, সেই বস্তুটো আমি ইন্ট্ৰডিউচ কৰি দিব পাৰোঁ। অ'কে, চ' ইট ডিপেণ্ডছ অন ইউ, তুমি কেনেকৈ বিচাৰা ইন্ট্ৰডিউচ কৰিবৰ কাৰণে। ঠিক আছে, নাও এইটো আমি কেনেকৈ ইন্ট্ৰডিউচ কৰোঁ এতিয়া? তো আমি চিম্পল ক'ব পাৰোঁ যে 73rd কনষ্টিটিউশ্যন এমেণ্ডমেণ্টে 73rd কনষ্টিটিউশ্যন এমেণ্ডমেণ্টে পঞ্চায়তী ৰাজটো ইনষ্টিটিউশ্যনেলাইজ কৰি পেলালে। অ'কে,
institutionalized ঠিক আছে institutionalized Panchayati Raj as a three-tier system. So আগতে দুটা tier আছিলে center state এটা three-tier বনাই পেলালে okay three-tier system বা third-tier system of governance third tier of governance to promote what কি promote কৰিবৰ কাৰণে to promote democratic decentralization democratic decentralization bas that's it ঠিক আছে সো আমি ইয়াতে কি কৈ দিলো আমি ক্লিয়াৰলি এক্সামিনাৰক ক'লো যে চা আমি জানো যে পঞ্চায়তী ৰাজ কনষ্টিটিউশ্যন এমেণ্ডমেণ্ট কৰি পেলাই 73rd কনষ্টিটিউশ্যন এমেণ্ডমেণ্ট কৰি পেলাই ইনষ্টিটিউশ্যনেলাইজ কৰি পেলালে ঠিক আছে কনষ্টিটিউশ্যনৰ পাৰ্ট হয় এইটো থ্ৰী টায়াৰ গভৰ্নেন্স ছিষ্টেমত সোমাই গ'ল আৰু এইটো কিহৰ কাৰণে আনিলে এইটো আনিলে টু প্ৰমোট ডেমক্ৰেটিক ডিচেন্ট্ৰেলাইজেশ্যন ঠিক আছে ইন দ্য লোকেল গভৰ্নেন্স বা এইটোত আৰু এটা লিখি দিব পাৰা টু প্ৰমোট ডেমক্ৰেটিক ডিচেন্ট্ৰেলাইজেশ্যন এণ্ড লোকেল পাৰ্টিচিপেশ্যন এড কৰি দিব পাৰা এণ্ড লোকেল পাৰ্টিচিপেশ্যন ইন গভৰ্নেন্স যদি বিচাৰা you can add this line local participation in rural areas rural development দিব পাৰা বা areas দিব পাৰা simple বা যদি এখিনি নিদিয়া হেতু কথা নাই ইয়াতে এন্ড কৰি দিব পাৰা so around 30 words fine so introduce কৰি দিলো আমি ঠিক আছে আমি introduce কৰি দিলো এতিয়া আমি কি কৰিব লাগিব আমি গুটেখিনি ইয়াতে ব্রিফ ইন্ট্রোডাকশন দি দিলো যে পঞ্চায়তী ৰাজ কি হয় আমি জানো কি পারপাসত আনিছে খেতুও জানো এতিয়া আমি ইয়ালে আহিম যোনখিনি কোয়েশ্চন আমাক খুদিছে প্ৰথম কি খুদিছে ইম্পৰ্টেন্স তো লেটস গো ফৰ ইম্পৰ্টেন্স খিনি খুদিছে আমাক সো ইম্পৰ্টেন্স খিনি আমি ক'ব লাগিব যে কি কি বস্তু ইম্পৰ্টেন্স কিয় প্ৰথম কথা হৈছে গ্ৰাসৰুট ডেমোক্ৰেসি প্ৰমোট কৰে grassroots democracy promote kore so it promotes it enables direct participation of citizens so hetu grassroots democracy okay eta line add kori dibo para je direct participation of citizens easy bostu hoy eta no one can say ki ekhini ami na jano at least moi বিশ্বাস নকৰো তোমালোকে না জানো বুলি কলে okay তো পঞ্চায়তে কি ইম্পৰ্টেন্ট হয় এটো জানা জাস্ট প্ৰবলেম কি হৈ যায় লিখিব নোৱাৰো আমি লিখাত প্ৰবলেমটো আহি যায় isn't it লিখাত প্ৰবলেমটো জানাত আমি জানো কিন্তু লিখাত প্ৰবলেমটো হয় হে লিখিব কাৰণে we are here আমি আছো ইয়াতে ঠিক আছে সো গ্ৰাসৰুট ডেমোক্ৰেসি প্ৰমোট কৰে ঠিক আছে দেন আৰু কি হ'ব কোৱা administrative efficiency বাঢ়িব administrative efficiency বাঢ়িব হয় নহয় administrative efficiency বাঢ়িব because local government বিলাকৰ কি হয় বা local যোনখিনি আছে তেওঁলোকৰ better understanding থাকে সেই particular geography টোক লৈ পেলাই ঠিক আছে তো হেতু লাইন এড কৰি দিব পাৰা যে better understanding of locals বা local governments better understand their needs and priorities hetu dibo para okay so better understanding of needs and priorities দিসপুৰত বহিটো আৰু গাঁৱৰ ভিতৰত কি হৈ আছে গম না পায় না কিন্তু গাঁৱৰ
যোনজন মেম্বাৰ পঞ্চায়তৰ যোনখিনি মানুহ তেওঁলোকে বেছি ভালকে বুজি পাব যে সেই জেগাটোৰ নিডছ কি ডিমাণ্ডছ কি isn't it correct then local development হয় ৰাইট এটা পঞ্চায়তী ৰাজবিলাকে কি কৰে তেওঁলোক বিজি থাকে ইন প্ৰমোটিং sanitation health awareness education anganbadi and all ঠিক আছে দেন আমি ওমেন এম্পাৱাৰমেণ্ট দিব পাৰোঁ we can give women empowerment কেনেকৈ women empower হৈছে 33% reservation আছে in panchayati raj institutions কিছু কিছু ষ্টেটত 50%ও আছে সেইটো আমি এক্সাম্পল ইয়াতে লিখি দিব পাৰোঁ যেনে বিহাৰ বুজি পাইছা বস্তুবোৰ কেনেকৈ দিব লাগে নাজানা একোৱে নাই জানা বাট ষ্ট্ৰাকচাৰ্ড ৱেত দিব লাগে সিমানে ঠিক আছে ওকে দেন নেক্সট কি আছিলে চেলেঞ্জেছ এতিয়া আমি চেলেঞ্জেছৰ কথা পাতো অলপমান চেলেঞ্জেছ কি আছে এইটো আমি সকলোৱে জানো পইচা নাই আকৌ মেইনটো সেইটোৱে না ফাইনেন্সেছ পঞ্চায়তী ৰাজ ইনষ্টিটিউশ্যনবিলাকৰ কি হয় পইচা নাই সেইকাৰণে কাম কৰিব নোৱাৰে ৰাইট চ' দে আৰ ফাইনেন্সিয়েলি ডিপেণ্ডেণ্ট lack of financial autonomy okay so basically financially dependent হয় ষ্টেটৰ লগত ষ্টেটৰ ওপৰত ডিপেণ্ডেণ্ট হয় okay because heavily rely কৰে তেওঁলোকে কি কৰে they are heavily rely on state grants state governments বিলাকে যেতিয়ালৈকে পইচা ৰিলিজ নকৰে তেতিয়ালৈকে তেওঁলোকৰ ওচৰত পইচা নাই ঠিক আছে then excessive state control এটা তেওঁলোকৰ ওচৰত যোনবিলাক ছাবজেক্ট আছে ধৰি লোৱা চেনিটেশ্যন হেল্থ তাৰপিছত ষ্ট্ৰীট লাইটছ এইবিলাক ছাবজেক্ট দিয়া আছে কিন্তু সেইবিলাক ষ্টেট গভৰ্ণমেণ্টে কৰি থাকে অ'কে তো ষ্টেট কণ্ট্ৰল এক্সেচিভ ষ্টেট কণ্ট্ৰল যোনটো দি তেওঁলোকৰ কি হৈ যায় প্ৰব্লেম হৈ যায় তেওঁলোকে নিজাববীয়াকৈ একো কৰিব নোৱাৰে অ'কে দেন দেন আৰু কি দিব পাৰোঁ লেক অফ trained personnel okay বা এইটো নিদি পেলাই আমি এনেকৈও দিব পাৰোঁ এডমিনিষ্ট্ৰেটিভ এফিচিয়েঞ্চিত কথা আমি মেনশ্যন কৰিব পাৰোঁ that will be better because trained personnel নাই ন পঞ্চায়ত মুভিখন চাইছা যদি গমে পাবা limited administrative capacity because lack of trained personnel ঠিক আছে then bureaucratic hurdle bureaucratic hurdles তো যোনবিলাক
ওপৰত বছ বহি থাকে তো তেওঁলোকে এৰি দিব নিবিচাৰে পাৱাৰটো ওকে ফৰ এক্সাম্পল ডেপুটি কমিশনাৰজন চেয়াৰমেন হয় ওকে বাট তেওঁ পাৱাৰটো গ্ৰাউণ্ড লেভেলত এৰিয়ে দিব নিবিচাৰে বা ডিসি বাদ দিয়া ব্লক লেভেলত যদি চোৱা ব্লক ডেভেলপমেণ্ট অফিচাৰ বিডিঅ যোনটো APSC থ্ৰু দি পাওঁ আমি হয়নে তো পাৱাৰটো এৰিয়ে দিব নিবিচাৰে ফাইন চ' কাম কৰিব নোৱাৰে ঠিক আছে চ' বিউৰ'ক্ৰেটিক হাৰ্ডেলছ এটা ডাঙৰ কথা ঠিক আছে দেন একাউণ্টেবিলিটি নাই lack of accountability accountability issue আছে because monitoring নাই ন সেইকাৰণে corruption বেছি হয় corruption accountability নাথাকিলে corruption গুচি যায় because মানুহে বুজিয়ে নাপায় MG এনেৰেগা পইচা দিব লাগে নিদিয়ে corruptionত খাই থৈ দিয়ে আহিছে 20টা ঘৰৰ কাৰণে ইন্দিৰা এইটো PM এতিয়াতো PM আৱাজ হৈ গ'ল চ' বাট দ্য থিং ইজ নাপায় পইচাটো খাই থৈ দিয়ে এতিয়া অলপ বস্তুবোৰ ঠিক হৈছে চ' দিজ আৰ দ্য চেলেঞ্জেছ এতিয়া এই চেলেঞ্জেছবিলাকৰ পৰা আমি ওলাম কেনেকৈ চিম্পল এই চেলেঞ্জেছখিনি আমি কনক্লুজনত লিখি দিলে হ'ল যে গ্ৰেটাৰ ফাইনেন্সিয়েল অটনমি দিব লাগে অ'কে ষ্টেটে গ্ৰেটাৰ কণ্ট্ৰল ৰোল প্লে কৰিব দিব লাগে PRIছবিলাকক ফাইন মোৰ একাউণ্টেবিলিটি আনিব লাগে ঠিক আছে চ' সেইখিনি আমি কনক্লুজনত লিখিব লাগিব কনক্লুজন ইজ নাথিং বাট যোনখিনি চেলেঞ্জেছ আমি লিখিছোঁ সেইখিনিয়ে কি কৰিব লাগিব ঘূৰাই পেলাই কি কয় সেইখিনিকে কনক্লুজনত লিখি পেলাই নিজৰ ৰিমাৰ্কটো দি দিব লাগে যাতে PRIছবিলাক ষ্ট্ৰেংথেন কৰিব লাগে এজ চিম্পল এজ ইট সিমানেই কাম ক্লিয়াৰ অল ৰাইট চ' this is the question. Explain the concept of judicial review and discuss its significance in Indian constitutional system. So, এইটো screenshot এটা মাৰি লোৱা আৰু এই কুৱেশ্যনটো আনচাৰটো কি কৰিবা মেইল কৰি পেলাই পঠিয়াই দিবা এটা মেইল আইডিটো মই দি আছোঁ তোমালোকক জাষ্ট ৰাইট ইট ডাউন মানে মেইল আইডিটো all in small letters de only competition official @gmail.com post your answers here আৰু সাবজেক্টত লিখি দিবা নহলে চেক নহব because বহুত মেইলছ থাকে ন so Manash sir তাতে লিখি মেনশন কৰি দিবা question by Manash sir or polity by Manash sir বা mains question by polity নালাগে mains question by Manash sir that will be better ঠিক আছে clear all right then এইটো মই এইটোত stop কৰিছোঁ ঠিক আছে so এইটো do post this answer in this mail fine then see you tomorrow again chalo till then bye bye take care